99, 999, 9999 এনেকুৱা যদি অকল ন থাকে এনেকুৱা সংখ্যাবিলাকৰ লগত যিকোনো সংখ্যা আমি অতি কম সময়ৰ ভিতৰতে কেনেকৈ পূৰণ কৰিব পাৰোঁ চাওঁ আহক। উদাহৰণস্বৰূপে আমি 99ৰ লগত 32 মাল্টিপ্লাই কৰিব লাগে, তো আমি কেনেকৈ কৰিম চাওঁ। আমি 32 পৰা কি কৰিম, 1 মাইনাছ কৰিম, কেনে থাকিব 31, সেইটো আনচাৰটো ফাৰ্ষ্ট পাৰ্ট 31। তাৰপিছত কি কৰিম আমি 9 পৰা 3 মাইনাছ কৰিম, 6 থাকিব। আৰু ইউনিট ডিজিটৰ যিটো নাম্বাৰ থাকিব সেইটো সদায় 10 পৰা মাইনাছ কৰিম আমি, 10 পৰা 2 গ'লে কেনে থাকিব 8 থাকিব। অৰ্থাৎ 99 × 32 কিমান হ'ব, 3168। ডাঙৰ উদাহৰণ লৈ চাওঁ আহক আমি। ছাপ'জ আমি 999ৰ লগত 363 মাল্টিপ্লাই কৰিব লাগে। আমি প্ৰথম 363 পৰা আমি 1 মাইনাছ কৰিম, কেনে পাম 362। তাৰপিছত আমি কি কৰিম, 9 পৰা 3 মাইনাছ কৰিম, কেনে পাম আমি 6, 9 পৰা 6 মাইনাছ কৰিম, কেনে পাব 3। আৰু ইউনিট ডিজিটৰ নাম্বাৰটো সদায় আমি 10 পৰা মাইনাছ কৰিম, 10 পৰা 3 গ'লে কেনে থাকিব 7। অৰ্থাৎ 9999 পৰা অৰ্থাৎ 999ৰ লগত 363 মাল্টিপ্লাই কৰিলে কেনে পাম আমি 362637। গতিকে এইটো এটা উদাহৰণ। আৰু এটা উদাহৰণ লৈ চাওঁ আহক। ছাপ'জ 9999ৰ লগত 2345 মাল্টিপ্লাই কৰিব লাগে যেনিবা, চিম্পল 2345 পৰা আমি কি কৰিম, 1 মাইনাছ কৰি দিম, 2344 পাম। তাৰপিছত আমি কি কৰিম, 9 পৰা 2 মাইনাছ কৰিম, কেনে পাম 7, 9 পৰা 3 মাইনাছ কৰিম, কেনে পাম আমি 6, 9 পৰা 4 মাইনাছ কৰিম, কেনে পাম আমি 5। আকৌ কৈছোঁ ইউনিট ডিজিটৰ নাম্বাৰটো আমি সদায় 10 পৰা মাইনাছ কৰিম, গতিকে 10 পৰা 5 গ'লে কেনে থাকিব 5। অৰ্থাৎ 9999ৰ লগত 2345 মাল্টিপ্লাই কৰিলে আমি কেনে পাম 2344765।